চয়জতে ইউটিউব প্রেমী রাইজলৈ মোর আন্তরিক শুভেচ্ছা থাকিল মোর চ্যানেলটি চাই থাকার বাবে। আপনার জানাব বিচার যে মোর চ্যানেলট ব্যাংক সম্বন্ধীয় আর বিভিন্ন ভারত সরকারের স্কিম ইয়াতে উপলব্ধ হব, সেয়ে যদি আপনাদের চ্যানেলটি চাই ভাল পায় বা আৰু আগলৈ বিচাৰে তেন্তে মোৰ চেনেলটি সাবস্ক্রাইব কৰি থবলৈ নাপাহৰিব। আজি আমি আলোচনা কৰিব লৈছোঁ APY অর্থাৎ অটল পেনশন যোজনা। অটল পেনশন যোজনা কি হৈছে তাৰ বিষয়ে আমি আলোচনা কৰিম। ভাৰতৰ নাগৰিকসকলৰ বাবে এক বিশেষ পেনশন আঁচনি যাৰ নাম হ'ল অটল পেনশন যোজনা, যাৰ দ্বাৰা কাম কৰি থকা লোকসকলে বা চাকৰি নোপোৱা লোকসকলে যিসকলে নিজকে এজন পেনশনাৰ হিচাপে 60 বছৰ বয়সত পেনশন হিচাপে লাভ কৰিব তাৰ কাৰণে এই যোজনা ভাৰত চৰকাৰে 2015 চনত আগবঢ়াইছিল। শ্ৰমিকসকলৰ ওপৰত গুৰুত্ব আৰোপ কৰা হৈছে। APYৰ অধীনত গ্ৰাহকসকলৰ অৱদানৰ নিৰ্ভৰ কৰি 60 বছৰ বয়সত 1,000, 2,000, 3,000, 4,000 বা 5,000 টকাৰ গ্যারেন্টিযুক্ত নিম্নতম পেনশন 60 বছৰ দিয়া হয়। যিজন গ্রাহকে এই পেনশন আঁচনিটো গ্রহণ কৰিব বিচাৰে সেইজন গ্রাহকে 18 বছৰ বয়সৰ পৰা এই পেনশন আঁচনি কৰিব পাৰে। তেখেতে 60 বছৰ বয়সত তেখেতৰ পেনশন পাবগে। ধৰক আপুনি 1,000 টকা 60 বছৰ পিছত পেনশন হিচাপে পাব বিচাৰে, ধৰক 2,000 টকা আপুনি 60 বছৰ পিছত পাব বিচাৰে, ধৰক 3,000 টকা 60 বছৰ পিছত পাব বিচাৰে, ধৰক 4,000 টকা 60 বছৰ পিছত পাব বিচাৰে, ধৰক 5,000 টকা 60 বছৰ পিছত পাব বিচাৰে। বয়স অনুসৰি বেলেগ বেলেগ আপোনাৰ প্ৰিমিয়াম আহিব, সেইখিনি আপোনাক আমি পিছত চাৰ্ট যোগে বুজাম আৰু তেতিয়া আপোনালোকে দেখা পাব ভাল কৰি কিদৰে কাৰ কিমান আহিব পাৰে। আৰু জনাই থ'ব বিচাৰোঁ যে সকলো বেংক শাখাতে গৈ আপুনি এই অটল পেনশ্যন যোজনা অৰ্থাৎ APY খুলিব পাৰে। প্ৰিমিয়াম কেলকুলেট চিষ্টেমটো হৈছে আমি আপোনাক জনাব বিচাৰোঁ, যদি আপোনাৰ 18 বছৰ হৈছে তেতিয়া আপুনি দিব লাগিব 42 বছৰ। ধৰক আপোনাৰ 18 বছৰ আজি বয়স হৈছে তেতিয়া আপুনি 42 বছৰ প্ৰিমিয়ামটো দিব লাগিব, তেতিয়া আপুনি 42 বছৰ পাছত গৈ সেই পেনশ্যনটো উপভোগ কৰিব। এতিয়া আপুনি আহক, যদি আপোনাৰ 18 বছৰ বয়স তেতিয়া আপুনি 42 বছৰ পে'মেণ্ট কৰিব লাগিব, তেতিয়া মন্থলি 1,000 ৰুপিজ পাবলৈ আপুনি 42 ৰুপিজ পে' কৰিব লাগিব আৰু মন্থলি 2,000 পাবলৈ 84 ৰুপিজ পে' কৰিব লাগিব আৰু মন্থলি 3,000 ৰুপিজ পাবলৈ আপুনি 126 ৰুপিজ পে' কৰিব লাগিব। তেনেকৈ 4,000 পাবলৈ 168 আৰু 5,000 পাবলৈ 210 ৰুপিজ পে' কৰিব লাগিব। যদি আপোনাৰ বয়স 19 বছৰ হয় 41 ইয়েৰ্ছ আপুনি কণ্ট্ৰিবিউট কৰিব লাগিব, জানে আপুনি প্ৰিমিয়াম দিব লাগিব, তেতিয়া আপোনাৰ যদি 19 বছৰ হয় তেতিয়া 46 ৰুপিজ পে' কৰিব লাগিব 1,000ৰ কাৰণে, যদি আপোনাৰ 19 বছৰ হয় 2,000ৰ কাৰণে 92 ৰুপিজ পে' কৰিব লাগিব আৰু 3,000ৰ বাবে 138 আৰু 4,000ৰ বাবে 183 আৰু 5,000ৰ বাবে 228 ৰুপিজ। ধৰক এতিয়া আপোনাৰ বয়স 26, তেতিয়া আপুনি 34 ইয়েৰ্ছ কণ্ট্ৰিবিউট কৰিব লাগিব, তেতিয়া আপুনি মাহেকত 1,000 টকা যদি আপুনি পাব বিচাৰে তেতিয়া পে'মেণ্ট কৰিব লাগিব 82 ৰুপিজ আৰু আপুনি মন্থলি 2,000 পাবৰ কাৰণে 168, 3,000ৰ বাবে 246 আৰু 4,000ৰ বাবে 327 আৰু 5,000ৰ বাবে 409 ৰুপিজ। আৰু বিশেষ জানিবলৈ আমি ডেছক্ৰিপশ্যনত আপোনালোকক লিংকটো দি দিম।